অগ্নিনাভ মন্দিৰলৈ আহিল গজৰাজ আৰু গজৰাজক চাবৰ বাবেই ভিৰ কৰিলে অগ্নিনাভ মন্দিৰৰ ভক্তপ্ৰাণ ৰাইজে। নাজিৰাৰ বিভিন্ন প্ৰান্তত কেইবাদিনো ধৰি ঘূৰি ফুৰা এই গজৰাজ আজি আহিল অগ্নিনাভ বাবাক দৰ্শন কৰিবলৈ। তাৰ পাছতেই অগ্নিনাভ বাবাক পূজা কৰিবৰ বাবে অহা ভক্তসকলো গজৰাজক চাবৰ বাবে ভিৰ কৰা পৰিলক্ষিত হ'ল। হাতী বুলি ক'লে সকলোৰে এটা মৰম জাগি উঠে আৰু তেনেস্থলত সন্মুখৰ পৰা যদি গজৰাজক চাবলৈ সৌভাগ্য হয় তেনেহ'লে সকলোৱেই আকৰ্ষিত হয় আৰু তেখেতৰ পৰা আশীৰ্বাদ ল'ব বিচাৰে। আৰু সেইদৰে অগ্নিনাভ মন্দিৰৰ ভিতৰতো দেখিবলৈ পোৱা গ'ল বিভিন্নজনে গজৰাজক কল, আপেল, আঙুৰ ইত্যাদি খোৱাৰ লগতে অৰিহণা দিয়াও পৰিলক্ষিত হয়। প্ৰতিটো দিনতে অগণন ভক্তৰ সমাহাৰ হোৱা অগ্নিনাভ শিৱ মন্দিৰত গজৰাজক দেখিবলৈ পাই আনন্দত উৎফুল্লিত হৈ পৰে ভক্তপ্ৰাণ ৰাইজ। অসমৰ বিভিন্ন প্ৰান্তৰ পৰাই প্ৰতিটো দিনতে অগ্নিনাভ মন্দিৰলৈ ভক্তপ্ৰাণ ৰাইজক অহা দেখিবলৈ পোৱা যায়। উৎকট গৰম আৰু ধাৰাসাৰ বৰষুণকো নেওচি প্ৰতিদিনাই ইয়াত অগণন ভক্তৰ সমাহাৰ হোৱা পৰিলক্ষিত হয়। ভক্তপ্ৰাণ ৰাইজৰ লগতে গজৰাজো আহিল অগ্নিনাভ বাবাৰ আশীৰ্বাদ ল'বলৈ। গোলাঘাটৰ পৰা অহা গজৰাজে নাজিৰাৰ সকলো মানুহৰে হৃদয় জয় কৰিবলৈ সক্ষম হৈছে। বহু দিন ধৰি নাজিৰাত এইদৰে হাতীৰ আগমন দেখিবলৈ পোৱা নাই, তাৰ মাজতে হঠাৎ গোলাঘাটৰ পৰা আহি গজৰাজ উপস্থিত হ'ল নাজিৰাত। অগ্নিনাভ মন্দিৰৰ লগতে সমগ্ৰ নাজিৰাতে গজৰাজক চাবৰ বাবে উৎসুকতা বৃদ্ধি হ'ল। পূৰ্বতে গাঁৱে ভূঞে গজৰাজৰ আগমন হোৱা পৰিলক্ষিত হয় যদিও বৰ্তমান সময়ত সেই পৰিৱেশ নাই। সেয়েহে গজৰাজক দেখাৰ লগে লগে সকলোৱে ওচৰৰ পৰা চোৱাৰ লগতে গজৰাজৰ গাত এবাৰ চুই চোৱাৰ মানসিকতা বা উৎসুকতা সকলোৰে বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায়। তেনে এক পৰিৱেশ দেখিবলৈ পোৱা গ'ল অগ্নিনাভ মন্দিৰৰ ভিতৰতো। বিভিন্ন স্থানৰ পৰা অহা ভক্তপ্ৰাণ ৰাইজে চেষ্টা কৰিলে গজৰাজৰ পৰা আশীৰ্বাদ ল'বলৈ, আৰু গজৰাজেও দি গ'ল একো একোজনকৈ সকলোকে এফালৰ পৰা আশীৰ্বাদ। বিশ্বাসৰ বলতেই একো একোটা ধৰ্মীয় অনুষ্ঠান বৰ্তমান সময়ত পৰিচালিত হৈ আছে, তাৰ মাজতেই এটা হৈছে অগ্নিনাভ শিৱ মন্দিৰ। আৰু সেই মন্দিৰৰ ভিতৰতেই সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰিলে এই গজৰাজেই।